নমস্কাৰ আফটাৰনুন এক্সপ্ৰেছ ষ্টুডিঅ'ত মই সুতা গোস্বামী এটা বিতং খবৰ পোহৰলৈ আহিছে পূৰ্বজ্যোতিৰ মৃত্যু ৰহস্য পূৰ্বজ্যোতি চুতীয়াৰ মৃত্যু সন্দৰ্ভত এজন লোকক ইতিমধ্যে আটক কৰিছে হাতীগাঁও আৰক্ষীয়ে আটকাধীন লোকজনৰ নাম হৈছে জুলফিকৰ জুলফিকৰে মেছেজত পূৰ্বজ্যোতি চুতীয়াক দিছিল ভাবুকি ধাৰলৈ দিয়া ধন উভতাই বিচাৰি দিছিল মেছেজ ধন ঘূৰাই নিদিলে ব্যৱস্থা লোৱাৰ হুংকাৰ দিছিল জুলফিকৰে পুনৰবাৰ জনাইছো যে পোহৰলৈ আহিছে পূৰ্বজ্যোতিৰ মৃত্যুৰ ৰহস্য পূৰ্বজ্যোতি চুতীয়াৰ মৃত্যু সন্দৰ্ভত এজন লোকক ইতিমধ্যে হাতীগাঁও আৰক্ষীয়ে আটক কৰিছে আটকাধীন লোকজনৰ নাম হৈছে জুলফিকৰ জুলফিকৰে মেছেজত পূৰ্বজ্যোতি চুতীয়াক দিছিল ভাবুকি ধাৰলৈ দিয়া ধন উভতাই বিচাৰি দিছিল মেছেজ ধন ঘূৰাই নিদিলে ব্যৱস্থা লোৱাৰ হুংকাৰ দিছিল জুলফিকৰে ইতিমধ্যে ঘটনা সন্দৰ্ভত আৰক্ষীয়ে জুলফিকৰক আটক কৰি সোধা পোছা অব্যাহত ৰাখিছে আৰক্ষী মেছেজ আমি দেখুৱাইছোঁ ইতিমধ্যে জুলফিকৰ দিছিল এই মেছেজটো আৰু ফোন ৰিচিভ নকৰাৰ কাৰণেও এনেদৰে ভাবুকি ভৰা মেছেজ প্ৰদান কৰা হৈছিল আৰু এনেদৰে সাংবাদিক পূৰ্বজ্যোতি চুতীয়াৰ মৃত্যুৰ পিছতে সমগ্ৰ অনুসন্ধান ইতিমধ্যে আৰক্ষীয়ে অব্যাহত ৰাখিছে আৰু ইতিমধ্যে হাতীগাঁৱৰ আন এজন যুৱক পূৰ্বজ্যোতি চুতীয়া সাংবাদিকক ইতিমধ্যে ধাৰলৈ দিয়া ধন উভতাই বিচাৰিছিল জুলফিকৰে আৰু কেতবোৰ ধমকি ভৰা মেছেজ তেওঁ পূৰ্বজ্যোতি চুতীয়াক প্ৰদান কৰিছিল সেই মেছেজসমূহ ইতিমধ্যে আৰক্ষীয়ে অনুসন্ধান আৰম্ভ কৰিছে আৰু জুলফিকৰক ইতিমধ্যে সোধা পোছাৰ বাবে আটক কৰা হৈছে ইফালে আমি জনাইছোঁ যে গুৱাহাটীৰ সাংবাদিকৰ ৰহস্যজনক মৃত্যুৰ ঘটনা সাংবাদিক পূৰ্বজ্যোতি চুতীয়াৰ মৃত্যু গুৱাহাটী হাতীগাঁৱৰ শেৱালি পথতে ঘৰ আছিল পূৰ্বজ্যোতি চুতীয়াৰ নিজৰ ঘৰৰ সন্মুখতে নলাল উদ্ধাৰ কৰা হৈছে পূৰ্বজ্যোতি চুতীয়াৰ মৃতদেহ নিয়মীয়া বাৰ্তাৰ সহকাৰী সম্পাদক আছিল পূৰ্বজ্যোতি চুতীয়া চুতীয়াৰ ভৰিত সামান্য আঘাতৰ চিন স্পষ্ট ৰূপত দেখিবলৈ পোৱা গৈছে শৰীৰত নাই কোনো ধৰণৰ গুৰুতৰ আঘাতৰ চিহ্ন নিশা 10:30 বজাত ঘৰৰ পৰা ওলাই গৈছিল চুতীয়া পূৰ্বজ্যোতি চুতীয়ালৈ প্ৰেৰণ কৰিছিল দুটাকৈ আপত্তিজনক মেছেজ আৰক্ষীৰ লগতে CID চলাব অনুসন্ধান সমগ্ৰ ঘটনা সন্দৰ্ভত ফৰেন্সিকৰ দলে ঘটনাস্থলীত ইতিমধ্যে অনুসন্ধান আৰম্ভ কৰিছে মৃত্যুৰ কাৰণ এতিয়ালৈ নিশ্চিত হোৱা নাই প্ৰথম কথা কিন্তু ৰাতিপুৱা এই ধৰণৰ এটা খবৰে আমাক স্তম্ভিত কৰিছে আমাৰ কাকত গোষ্ঠীকে নহয় মই ভাবোঁ সংবাদ ক্ষেত্ৰখনক নিশ্চিতভাৱে স্তম্ভিত কৰিব শোকাভূত কৰিব যোৱা 3 দশক ধৰি সংবাদ ক্ষেত্ৰখনৰ সৈতে জড়িত আছিল আমাৰ কাকতৰো তেওঁ সহযোগী সম্পাদক আছিল মৃত্যুৰ কাৰণ কি নাজানো কিন্তু দুৰ্ভাগ্যজনক বা শোকাবহ যিটো ঘটনা সংঘটিত হ'ল নিশ্চিতভাৱে আৰক্ষীয়ে শীঘ্ৰে তদন্ত কৰিব লাগে ইয়াৰ উচিত তদন্ত হোৱা উচিত আৰু যিয়ে নহওক হত্যাই হওক বা দুৰ্ঘটনাই হওক ইয়াৰ তদন্ত হ'ব লাগিব আৰু মই ভাবোঁ আৰক্ষীয়ে অতি শীঘ্ৰে ইয়াৰ তদন্ত কৰি উচিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে সেই ধৰণৰটো এতিয়া সহকৰ্মী হিচাপে আমি সেই ধৰণৰটো কোনো ধৰণৰ তেওঁৰ ফালৰ পৰা এতিয়ালৈ আমি পোৱা নাছিলোঁ যে তেওঁ কোৱা শুনা নাই যে তেওঁৰ কিবা কোনো শত্ৰু আছে বা কোনো কিবা আছে দেহত তেনেকুৱা আমি ডেড বডিত ইঞ্জুৰিটো পোৱা নাই আঁঠুত অলপ ছাল ছিগা আছে আৰু তদন্ত আমি সঠিকভাৱে লৈ যাম আৰু কি আছে সেইটো ওলাই যাব ছাৰ নলাটো কিমান গভীৰ আছিল য'ত বডিটো পাইছে নলাটো আমি এপ্ৰক্সিমেট আমি চাইছোঁ নলাটো ধৰি লওক 1.5 ফুটমান হ'ব মানুহ এটা পৰে উঠি আহিব পাৰেনে সাধাৰণভাৱে যদি পৰে সুস্থ মানুহ এটাতো উঠি আহিব পাৰিব সুস্থ মানুহ এটা উঠি আহিব পাৰিব কিন্তু যদি অসুস্থ মানুহ হয়তো উঠিব নোৱাৰিব নাই এই মুহূৰ্তত একো ক'ব পৰা নাযাব এই মুহূৰ্তত এতিয়া খুব প্ৰাথমিক পৰ্যায়ত আছে এই মুহূৰ্তত আমি এতিয়া ক'ব নোৱাৰিম ঘটনাটো কি আমি যিটো দেখিছোঁ সেইটো আপোনালোকৰ আগত কৈছোঁ আৰু তদন্তত কি ওলাই সেইখিনি নিশ্চয় আপোনালোকে গম পাব জুলফিকৰ কোন নাই সেইটো এতিয়া আমি গম পোৱা নাই সেইটো গম পোৱা নাই আমাক কামটো কৰিব দিয়ক আমি মোবাইলটো আপোনালোকে কি কৈছে নাই এতিয়া আমি সেইখিনি নকওঁ আমি তদন্তৰ খাতিৰত এতিয়া আমি কিছুমান কথা এতিয়া নকওঁ হয় হয় মোবাইলটো লৈছোঁ নাই নাই এতিয়ালৈকে আমি এই প্ৰাথমিক পৰ্যায়ত আছে তদন্তটো অতি প্ৰাথমিক পৰ্যায়ত আছে আৰু আমি এক্সপাৰ্টো মাতিছোঁ
অৰফালে সাংবাদিক পূৰ্বজ্যোতি চুতীয়াৰ হত্যা গৰিহণা দিছে এ পি চিচিৰ সভাপতি ৰিপুণ বৰাই। চৰকাৰে হত্যাকাৰী কৰাক্ত কৰক, সাংবাদিকজনৰ পৰিয়ালক সকলো দায়িত্ব চৰকাৰে লওক, নিৰ্বাচনৰ সময়ত কঠোৰ নিৰাপত্তা থকাৰ পিছতো কেনেকৈ হত্যা কৰিল চুতীয়াক, এয়া চৰকাৰৰ ব্যৰ্থতা বুলি অভিযোগ আনিছে ৰিপুণ বৰাই। পুনৰবাৰ জনাওঁ যে সাংবাদিক পূৰ্বজ্যোতি চুতীয়াৰ হত্যা গৰিহণা এ পি চিচিৰ সভাপতি ৰিপুণ বৰাৰ। চৰকাৰে হত্যাকাৰী কৰাক্ত কৰক, সাংবাদিকজনৰ পৰিয়ালক সকলো দায়িত্ব চৰকাৰে লওক, নিৰ্বাচনৰ সময়ত কঠোৰ নিৰাপত্তা থকাৰ পিছতো কেনেদৰে হত্যা কৰা হ'ল চুতীয়াক, এয়া চৰকাৰৰ ব্যৰ্থতা বুলি অভিযোগ ৰিপুণ বৰা। নিয়মীয়া বাৰ্তা কাকতখনৰ উপ সম্পাদক পূৰ্বজ্যোতি চুতীয়া যোৱাকালি কোনোবা দুৰ্বৃত্তই তেওঁক হত্যা কৰিছে, এইটো অতি দুখজনক খবৰ। আমি কংগ্ৰেছ দলে ইয়াক তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ, নিন্দা কৰিছোঁ আৰু চৰকাৰৰ ওচৰত আমি দাবী জনাইছোঁ চৰকাৰে ইমিডিয়েট দুৰ্বৃত্তক কৰায়ত্ত কৰিব লাগে, উচ্চ পৰ্যায়ৰ তদন্ত দিব লাগে আৰু সাংবাদিকজনৰ পৰিয়ালক যথোচিত তেখেতসকলক ভৱিষ্যত যাতে তেখেতসকল নিৰাপদে থাকিব পাৰে অৰ্থনৈতিকভাৱে সকলো ক্ষেত্ৰত, অৰ্থাৎ সাংবাদিকৰ পৰিয়ালটোৰ সম্পূৰ্ণ দায়িত্ব গ্ৰহণ কৰে। সাংবাদিকগৰাকীৰ পৰিয়ালটোৰ দায়িত্ব সম্পূৰ্ণৰূপে গভৰ্ণমেণ্টে ল'ব লাগে আৰু এইটোৱেই গভৰ্ণমেণ্ট যে আজি চাৰিওফালে ইমান নিৰাপত্তা থকাৰ মাজত নিৰ্বাচন চাৰিওপিনে ইমান নিৰাপত্তা যে আজি সাংবাদিকক হত্যা কৰা হৈছে, যে আইন শৃংখলা তেওঁলোকে খুব সফল বুলি কয়, আইন শৃংখলাক লৈ তেওঁলোকে গৌৰৱ কৰে, কিন্তু গুৱাহাটীৰ মাজমজিয়া এজন সাংবাদিকৰ যদি নিৰাপত্তা নাথাকে, তেওঁক যদি হত্যা কৰিব পাৰে, সৰ্বসাধাৰণ মানুহৰ নিৰাপত্তা কি থাকে? গুৱাহাটী আই আই টিৰ অঘটন, হোলী খেলিবলৈ গৈ এজন লোকৰ মৃত্যু, মুক্তি ঠাকুৰ নামৰ এজন নাপিতৰ মৃত্যু ঘটনা, আই আই টি গেটৰ জ্যোতি ফাৰ্মাচীৰ সন্মুখত মৃত্যু হয় লোকজনৰ, ফাৰ্মাচীৰ ঔষধ কিনিবলৈ আহিছিল মুক্তি ঠাকুৰ নামৰ নাপিতজন, বিহাৰত ঘৰ নিহত মুক্তি ঠাকুৰৰ ঘটনাস্থলীত ইতিমধ্যে আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰিছে ঘটনাৰ তদন্ত। পুনৰবাৰ জনাইছো, গুৱাহাটী আই আই টিৰ অঘটন, হোলী খেলিবলৈ গৈ এজন লোকৰ কৰুণ মৃত্যু, মুক্তি ঠাকুৰ নামৰ এজন নাপিতৰ মৃত্যুৰ ঘটনা, আই আই টি গেটৰ জ্যোতি ফাৰ্মাচীৰ সন্মুখত মৃত্যু হয় লোকজনৰ, ফাৰ্মাচীৰ ঔষধ ক্ৰয় কৰিবলৈ আহিছিল মুক্তি ঠাকুৰ নামৰ নাপিতজন আৰু বিহাৰত ঘৰ নিহত মুক্তি ঠাকুৰৰ ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত। দোকান ফটাফট বন্ধ কৰিছো, ভাত হিচাপে পৰি আছে। ইয়াৰ নাম মুক্তি, মুক্তি ঠাকুৰ। কি কাম কৰে? এইটো নাপিত চুলি কাটে, চকলেটি কেইটা ক'ত ঘৰ? ইয়াৰ ঘৰ বিহাৰ। কি বেমাৰ হোৱা বুলি কৈছিল তেওঁ? আপোনাৰ একো বেমাৰ হোৱা নাই, চুলি কাটছে মানুহৰ। টেবলেট ল'ব আহিছে? কাৰ্ডত আহিছিলে টেবলেট? সমগ্ৰ ৰাজ্যৰ লগতে গুৱাহাটীতো আজি হোলীৰ আনন্দ, আবিৰৰ আনন্দত মতলীয়া মহানগৰবাসী। গুৱাহাটীৰ ফাঁচী বজাৰত হোলীৰ উৎসাহ দেখিবলৈ পোৱা গৈছে। হোলীৰ অনুষ্ঠানত অংশগ্ৰহণ কৰিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালেও। আজি হোলীৰ আনন্দ, এনেদৰে সমগ্ৰ ৰাজ্যৰ লগতে গুৱাহাটী মহানগৰীতো হোলীৰ এই উৎসাহ, আবিৰৰ আনন্দত এনেদৰে মতলীয়া সমগ্ৰ মহানগৰবাসী। গুৱাহাটীৰ ফাঁচী বজাৰৰ এই দৃশ্য দেখুৱাইছো, হোলীৰ আনন্দত এনেদৰে মতলীয়া সমগ্ৰ ৰাজ্যবাসী আৰু ফাঁচী বজাৰত এয়া আবিৰৰ ৰঙত ৰঙীন সকলো। হোলীৰ অনুষ্ঠানত অংশগ্ৰহণ কৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালেও সকলোকে ফাকুৱাৰ শুভেচ্ছা জ্ঞাপন কৰে মুখ্যমন্ত্ৰীয়ে। ফাঁচী বজাৰ এই হোলীৰ শুভমুহূৰ্তত মুহূৰ্তত উপস্থিত হৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ সকলোকে হোলীৰ শুভেচ্ছা তেওঁ জ্ঞাপন কৰে। ৰঙে ৰখে একাকাৰ বৰপেটা ভৰ ধাম, তিনিদিনীয়া দৌল মহোৎসৱৰ বৰপেটাটো আজি সুৱেৰী অৰ্থাৎ ফাকুৱা, ফল্গোৎসৱৰ দ্বিতীয় দিনা অৰ্থাৎ ভৰ দৌলৰ লোকাৰণ্য হৈ পৰিছে বৰপেটা সত্ৰৰ প্ৰাংগণ।
আবিৰ ৰঙত এনেদৰে ৰঙীন হবলৈ বিভিন্ন প্ৰান্তৰ ভক্তপ্ৰাণ ৰাইজ আহিছে সত্ৰ নগৰী বৰপেটালৈ আবিৰৰ সুগন্ধি বিয়পি পৰা বৰপেটাৰ আকাশে বতাহে গুঞ্জৰিত হৈছে হোলী গীতৰ লহৰ আৰু বৰপেটালৈ আমি গৈছোঁ গুণগীত সম্প্ৰচাৰ বলেন ভট্টাচাৰ্য আছে আমাৰ সৈতে আৰু ইতিমধ্যে আবিৰৰ ৰঙত ৰঙীন হৈ পৰিছে সমগ্ৰ বৰপেটাবাসী ৰাইজ বলেন পুনৰ আপোনাৰ কাষলৈ আহিছোঁ আৰু বৰপেটাত এই মুহূৰ্তত কেনে পৰিৱেশ আপোনাৰ পৰা জানিব বিচাৰিছোঁ আচলতে দেখিব পোৱা গৈছে পুৱাৰে পৰা যিধৰণে সুন্দৰ পৰিৱেশে বিৰাজ কৰিছে আবিৰৰ ৰঙেৰে ৰঙীন হৈছে এতিয়া বৰপেটা প্ৰতিটো চৌহদ প্ৰান্ত এই মুহূৰ্তত দেখিব পোৱা গৈছে কীৰ্তনঘৰৰ সমুখ ভাগতো এক সুন্দৰ দৃশ্য এই মুহূৰ্তত দেখিব পোৱা হৈছে আৰু দেখিব পোৱা গৈছে যে সকলো মাতাল হৈ পৰিছে এই ৰঙীন যিধৰণৰ এক সুন্দৰ ৰঙীন পৰিৱেশ সকলোৱে হৰি ধৰি নিছে ঠিক একেদৰে দেখিব পোৱা গৈছে হোলী গীত পৰিৱেশন কৰিছে কিছু সময়ৰ পিছতে কলীয়া গোসাঁইক লৈ যোৱা হ'ব আৰু লৈ যোৱাৰ তাৰ প্ৰাক মুহূৰ্তত ধৰ আচলতে সেই মুহূৰ্তত লৈ যোৱা সময়ছোৱাতে এক বৰ্ণিল শোভাযাত্ৰা আয়োজন হ'ব আৰু সেই বৰ্ণিল শোভাযাত্ৰা আয়োজন হোৱাৰ প্ৰাক মুহূৰ্তত আমি যদি এখন মুখ্য যাৰ ধৰ আচলতে কীৰ্তন ঘৰৰ সমূহ ভাগ এই সমূহ ভাগৰ দৃশ্যাংগ এই মুহূৰ্তত দেখুৱাইছোঁ নিযুক্তিন সংঘৰ যুগ দৰ্শকসকলক সকলোৱে অভিভূত সকলোৱে অপেক্ষা কৰি আছে উপভোগ কৰিছে দৃশ্যাংগ এই প্ৰথমে দৃশ্যাংগ দেখুৱাবলৈ লৈছোঁ এয়া দৃশ্যাংগ এয়া হৈছে কীৰ্তন ঘৰৰ সমূহ ভাগৰ দৃশ্য কিছু সময়ৰ পিছতে কলীয়া গোসাঁইক লৈ যোৱা হ'ব আৰু তাৰ কাৰণে যোজা চলিছে অভিভূত হোৱাৰ দৃশ্য কেনেকুৱা লাগিছে বহুত ভাল লাগিছে বৰপেটাবাসীৰ কাৰণে বহুত আনন্দৰ কথা এইটো আনন্দৰ কথা বৰপেটাৰ ইয়াতে সংস্কৃতি সংস্কাৰ গোটেই জড়িত হৈ আছে এই হেৰি হোলী বৰপেটাৰ গোটেই কালচাৰখিনি আছে বৰপেটাবাসীয়ে কয় যে প্ৰাণৰ আছে হৃদয়ত আছে বৰপেটাবাসীয়ে প্ৰাণৰ আছে হৃদয়ত আছে হোলীটো ধন্যবাদ জনাইছোঁ আমি দৃশ্যাংগ দেখুৱাই দেখিম হোলী গীত শুনিম ইয়াৰ ৰাতিপুৱা ভাগৰ পৰা সেই দৃশ্যাংগ আমি দেখুৱাই দেখিম আৰু তাৰ মাজত দেখুৱাই চাওক যথেষ্ট লোক সমাগম ঘটিছে এই মুহূৰ্তত যথেষ্ট লোক সমাগম ঘটিছে আৰু তেখেতসকলে বৰপেটাবাসীৰ সঁচাকৈ প্ৰাণত আছে আৰু প্ৰাণত এই হোলী উৎসৱ আমি দেখুৱাইছোঁ কি আনন্দ কি ফূৰ্তিৰ লহৰ এয়াই যেন আচলতে সুকীয়া পৰিৱেশ বৰপেটাবাসীৰ আৰু তাৰে আনন্দৰ পৰিৱেশৰ মাজত যেতিয়া সকলে বিচাৰে যে প্ৰতিটো দিন একেদৰে সুন্দৰ হওক ৰঙীন হওক আৰু তাৰে কামনা কৰিছে আমি আগুৱাই যাম সুন্দৰ এই দৃশ্যাংশ আগুৱাই যাম আৰু ৰঙীন ৰং সানিছে কোনোবাই দেহত মূৰত বেলেগ আকাৰৰ চুলি লগোৱা হৈছে এয়াই সুন্দৰ পৰিৱেশ ভাল লাগিছে এতিয়া বৰপেটা হোলীত ধুনীয়া এটা উৎসৱ ভাল লাগিছে এইটো মানে কি বছৰে বছৰে উন্নতি হৈ যাওক সকলে কামনা কৰিছে সেই দৃশ্যাংগ আমি পুনৰ পৰা আহিছোঁ আমি কেইটামান মুহূৰ্ত আৰু সেই মুহূৰ্তৰ পিছতে কলীয়া গোসাঁইক লৈ যোৱা হ'ব আৰু তাৰে প্ৰাক মুহূৰ্তত যদি আমি দেখিব পাইছোঁ আমি তাৰ মুহূৰ্ত দেখিব পোৱা গৈছে যে হাজাৰ হাজাৰ লোকৰ সমাগম ঘটিছে হাজাৰ হাজাৰ লোকে এই মুহূৰ্তত সকলোৱে অপেক্ষাৰে অধীৰ অপেক্ষাৰে বাট চাইছে আৰু সকলোৰে বাথোন এই মুহূৰ্তত পুৱাৰে পৰা হাজাৰ হাজাৰ লোকৰ সমাগম হাজাৰ হাজাৰ লোকে এই উৎসৱত বিলীন হৈ পৰিছে চুকে কোণে এই মুহূৰ্তত হোলী গীতেৰে মুখৰিত হৈ আছে তাৰ মাজত চলিছে এয়া উৎসাহ আনন্দ সুকীয়া বতাহ এটা দিনৰ বাবে যেন সকলো
আনজনের গাত আবির হানিছে সকলে আবির হানি মতলা হয়েছে আর তার মাজর মাতন আনন্দর কোয়াট তার এই পরিবেশ দেয়া আর এই পরিবেশের মাজত এটা একাকার হয়েছে সকল এইদরে দেখি পাওয়া গেছে বরপেটাবাসীর উৎসাহ আনন্দর এই যে সমাহার সেই সমাহার এই মুহূর্ত দেখি পাওয়া গেছে সকলে অপেক্ষার বাট চাইছে এটা মতন কলা গোসাই কলাই লো যা সেই ক্ষণটলে বাট চাইছে আর তারপিছতে আরম্ভ হব এই যাত্রা সকলে বাট চাইছে এই মূরত কলা গোসাইক লো যা হব আর সেই কার কারণে সদায় অপেক্ষার বাট চাইছে হয় আমি বরপেটা উত্তরপা আইছো কলিয়া গোসাইক মানে গুরু আমি চাম মানে কলিয়া গোসাইক আজি দোল উৎসবের কারণে মানে আমি বহুত আনন্দ বহুত আনন্দ আজি রঙে রঙে একাকার আর এই রং সদায় চিরদিন হোক তারে কামনা করেছে সকলে কেনেকুৱা ভাল লাগিছে ভাল লাগিছে বৰপেটা বাকী গৌরব করে না হয় করো গৌরব করে দিলে কি কয় ভাল লাগিছে আর এটা শব্দ ভাল লগত বাইরে বেলে কথা রাখিব নোৱাৰে ইয়া বহুত ভাল লাগিছে ভাল লাগিছে পরিবেশ আর সেই পরিবেশের মাজত সকলে আগবাইছো আমি যেপিনে চকু যায় সেইপিনে মাথন সকলে আনন্দ উৎসাহর ধ্বনি আর তার মাজতে সকলে একাকার হয়েছে আনজনক আলিঙ্গন করেছে আর রঙের যে উৎসব সেই উৎসাহর আনন্দর মাজত মতলিয়া হয়ে পড়েছে সকল আর তার মাজতে দেখি পাওয়া গেছে এয়া পরিবেশ এই সুন্দর এক পরিবেশ আর সেই সুন্দর এই পরিবেশের মাজত এজনে আনজনক ফাঁকু ছটিয়াইছে আবির হানিছে কারণ গোসাইক আবির হনার পিছতে এই সকল যত বরপেটাবাসী হিসাবে বরপেটাবাসীসকলে পৃথককে তেখেতসকলে সুকীয়া গৌরব অনুভব করে আর যদি বাকি বাহির সাইডেরপরা যখন লোক আহিছে সেই সকল লোকেও এই মুহূর্তত মাখন বরপেটাৰ পৰা বলেনে দেখুৱালে যে কেনেধৰণৰ এক পৰিৱেশ মুহূৰ্তত বিৰাজ কৰিছে বৰপেটাত আৰু কিছু সময় পিছতে কলিয়া গোসাঁই তালৈ লৈ অনা হ'ব যাৰ বাবে অধীৰ আগ্ৰহেৰে এতিয়া বৰপেটাবাসী ৰাইজে বাট চোৱা পৰিলক্ষিত হৈছে আর ফলে ভগবান কৃষ্ণ বন্দনার মুখর হয়ে পড়েছে যোরহাটের ঐতিহাসিক শ্রী শ্রী গোবিন্দ প্রভু মন্দির 1700 শতিকাতে যোরহাটের মেলেং ডাঙরিয়া তলোয়া স্থাপন করা এই মন্দিরত পরম্পরা রক্ষা উদযাপন করলে ফল্ক উৎসব আবির রঙে রঙিন হয়ে পড়ল চৌদি পরম্পরা রক্ষা করে ফাকুয়া উদযাপন করা হয়েছে এনেদরে যোরহাটের দৃশ্য আমি দেখাইছো যত ইতিমধ্যে যোরহাটত শ্রী শ্রী গোবিন্দ প্রভু মন্দিরত এনেদরে মেলেং ডাঙরিয়া তলোয়া স্থাপন করা হয়েছে এই মন্দিরত যত পরম্পরা রক্ষা করে ফল্ক উৎসব উদযাপন করা হয়েছে